হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তো আজি ওলাইছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'টো হ'ল যে ফাইনেলি আকৌ নতুনকৈ আৰম্ভ হ'ব অৰুণোদয় 3.0। তো যিসকল মহিলাই অৰুণোদয় পোৱা নাই, তো সেইসকলৰ কাৰণে বহুত ভাল খবৰ। যদিহে আপোনালোকৰ ৰেচন কাৰ্ড আছে, তো আপোনালোকে লাভ কৰিব অৰুণোদয় 3.0। আৰু এইবাৰৰ পৰা আপোনালোকে 3000 কোটি টকা আপোনালোকে লাভ পাব বুলি কৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে। তো হিমন্ত বিশ্ব শৰ্মা ছাৰে নিজে ঘোষণা কৰিছে যে অৰুণোদয় 3.0 আকৌ নতুনকৈ আৰম্ভ হ'ব। তো কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু কেতিয়ালৈকে লাষ্ট ডেট ৰখা হ'ব আৰু ৰেচন কাৰ্ডৰ লগত আৰু কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, তো সকলো ডিটেইলছ আপোনালোকে আজিৰ এইটো ভিডিঅ'ত জানিব পাৰিব। তো আপোনালোকে কেইটামান কাম আপোনালোকে যদি কৰা নাই সোনকালে আপোনালোকে কৰি ল'ব। যদি নকৰে হয়তো আপোনালোকে অৰুণোদয় আঁচনি লাভ নকৰিব। তো কি কৰিব লাগিব, কেনেকৈ কি কৰিব, সকলো ডিটেইলছ আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক A to Z জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেল নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই অৰুণোদয় 3.0ৰ বিষয়ে জানিব পাৰে বা মহিলাসকলে আবেদন কৰি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি অৰুণোদয় ৱেবছাইটত যদি আপোনালোকে আহে, তো আপোনালোকে ইয়াতে এটা নটিফিকেশ্যন চাব পাৰিব। মই আপোনালোকক দেখুৱাই আছোঁ অৰুণোদয় 3.0। মই আপোনালোকক কৈ আছোঁ নটিফিকেশ্যনত কি কোৱা হৈছে। তো চাই ইয়াতে কোৱা হৈছে অষ্টদাস, ইয়াতে অষ্টদাস মুকুতাৰ উন্নয়নী মালাৰ ভিতৰত অগ্ৰণী গুটি হিচাপে অভিহিত অৰুণোদয়ক 2020 আৰু 21 চনৰ বাজেট ভাষণত তেতিয়াৰ সন্মানীয় বিত্তমন্ত্ৰীয়ে ঘোষণা কৰে। আঁচনিখনে মাহেকীয়া ভিত্তিত স্থায়ী আৰ্থিক সাহায্য জৰিয়তে ৰাজ্যৰ আৰ্থিকভাৱে দুৰ্বল মহিলাসকলক মহিলা সবলীকৰণ, দৰিদ্ৰতা দূৰীকৰণ আৰু আৰ্থ সামাজিকভাৱে অন্তৰ্ভুক্ত কৰাৰ কথা কল্পনা কৰিছে, যাতে তেওঁলোকৰ ন্যূনতম মাহেকীয়া নগদ ধনৰ প্ৰবাহ নিশ্চিত হয়। যিহেতু যথেষ্ট সময় পাৰ হৈ গৈছে, সেয়েহে তথ্যসমূহ আপডেট কৰাটো আৰু উন্নত মানদণ্ড আৰু পদ্ধতিৰে আঁচনিখন ৰূপায়ণ কৰাটো অতি প্ৰয়োজনীয়। অৰুণোদয় 1 আৰম্ভ হৈ গৈছে, প্ৰথমতে অৰুণোদয় 1.0 আৰু তাৰপিছত অৰুণোদয় 2.0 পৰ্যায়ক্ৰমে বন্ধ কৰাটো প্ৰয়োজনীয় আছিল। কোনো লিগেচি ডাটা স্থানান্তৰ নকৰাকৈ অৰুণোদয় 3.0 ফলপ্ৰসূভাৱে আৰম্ভ কৰিবলৈ। কিন্তু অৰুণোদয় 3.0ৰ হিতাধিকাৰী নিৰ্বাচন কৰাৰ সময়ত জিলা প্ৰশাসনে সৰ্বোচ্চ যত্ন লৈছিল যে অৰুণোদয় 1.0 আৰু অৰুণোদয় 2.0ৰ যোগ্য হিতাধিকাৰীসকলক আঁচনিৰ পৰা আঁতৰাই মুচি পেলোৱা নহয়, যদিহে তেওঁলোকে অৰুণোদয় 3.0ৰ নিৰ্দেশনা অনুসৰি নহয়। অৰুণোদয় 3.0ৰ হিতাধিকাৰী হ'বলৈ মূল পূৰ্বাশ্য আছিল যে ব্যক্তিজনে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন, মানে আপোনাৰ ৰেচন কাৰ্ড NFSৰ অধীনত হিতাধিকাৰী হিচাপে নামভৰ্তি কৰিব লাগিব। যিসকলৰ অৰুণোদয় ৰেচন কাৰ্ড আছে সেইসকলেহে এই অৰুণোদয় 3.0 লাভ কৰিব। প্ৰথমতে অৰুণোদয় 1.0 আছিল, তাৰপিছত আহিল 2.0, এতিয়া আহিছে 3.0। তো অৰুণোদয় 1.0 বা 2.0 পোৱাসকলৰ পৰা কিন্তু বহুতৰে নাম কৰ্তন কৰা হৈছে, কাৰণ তাতে বহুত ভুৱা যিসকল যোগ্যই নহয় সেইসকলেও কিন্তু অৰুণোদয় টকা লাভ কৰি আছিল বা অৰুণোদয় টকা লাভ পাইছিলে। তো এতিয়া আৰু কি হৈছে আপোনালোকে সকলোৱে জানে, কেইদিনমান আগত এটা ভেৰিফিকেশ্যন আৰম্ভ হৈছিলে 3.0ৰ কাৰণে। 3.0ৰ কোনসকল যোগ্য হয়, তো যিসকল যোগ্য হয় সেইসকলকতো ৰখাই হৈছে, যিসকল অযোগ্য সেইসকলক কিন্তু কৰ্তন কৰি দিয়া হৈছে। তো আপোনালোকে নিশ্চয় বুজি পালে। তো আপোনালোকে এতিয়া যিটো আপোনাৰ ৰেচন কাৰ্ড আছে, এই ৰেচন কাৰ্ড আপোনাৰ KYC কমপ্লিট হৈ আছে নে নাই আপোনালোকে প্ৰথমতে চাব। যদি আপোনাৰ KYC কমপ্লিট হৈ নাই, তো আপোনালোকে কিন্তু অৰুণোদয় আঁচনি লাভ নকৰিব। দ্বিতীয়তে আপোনাৰ বেংক পাছবুকখনৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন DVD লিংক হৈ আছে নে নাই সেইটো আপোনালোকে চেক কৰিব লাগিব। যদি লিংক হৈ আছে তো আপোনালোকে লাভ কৰিব, আৰু যদি DVD লিংক হোৱা নাই তো সোনকালে আপোনালোকে কৰি ল'ব। এতিয়া আৰু বেলেগত যাব নালাগে, নিজে আপোনালোকে হাতত থকা স্মাৰ্টফোনেৰে আপোনালোকে কৰি ল'ব পাৰিব অনলাইন মাধ্যমেৰে। যদি আপোনালোকে কৰিব বিচাৰে তো মোক কমেণ্ট কৰি জনাব, ভিডিঅ' বনাই মই আপোনালোকক জনাই দিম কেনেকৈ আপোনালোকে DVD লিংক কৰিব, আপোনাৰ বেংক পাছবুকখনৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন কেনেকৈ লিংক কৰিব। যদি আপোনাক ভিডিঅ' লাগে, আৰু এটা অলৰেডি কিন্তু মোৰ ভিডিঅ' আপলোড কৰা আছে, যদি আপোনালোকে চোৱা নাই তো আপোনালোকে চালেও আপোনালোকে এই ভিডিঅ'টো চাইছে আপোনালোকে লিংক কৰি ল'ব পাৰিব। তো আপোনালোকে আপোনালোকৰ সুবিধাৰ কাৰণে যদি যিসকলে চাব বিচাৰে সেই ভিডিঅ'টো মই এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি আপোনালোকে চাব পাৰিব। আপোনাৰ চাইছে আপোনালোকে আধাৰ কাৰ্ডখনৰ লগত আপোনাৰ বেংক পাছবুকখন লিংক কৰি ল'ব পাৰিব। তো আপোনালোকে নিশ্চয় বুজি পালে। এতিয়া আপোনালোকক জনাই দি আছোঁ ইলিজিবিলিটি, মই আপোনালোকক দেখাইছোঁ কোনসকল মহিলা ইলিজিবিলিটিৰ হ'ব, সেইটো মই আপোনালোকক দেখাই দি আছোঁ। আপোনালোকে যদি এইটো ৱেবছাইটত আহি আপোনালোকে চাব পাৰিব চাগে, নতুন আপডেট একদম চাব পাৰিছে, জুলাই 7, 2026 নতুন আপডেট। তো আপোনালোকে যদি ইয়াৰ পৰা চেক কৰিব বিচাৰে আপোনালোকে চেক ইলিজিবিলিটি আপুনি চাব পাৰিছে। ইয়াতে চেক ইলিজিবিলিটি প্ৰথমতে আপোনালোকে চেক কৰি লওক, আপুনি এই অৰুণোদয় আঁচনিখন পোৱাৰ যোগ্য হয় নে নাই আপোনালোকে প্ৰথমতে চেক কৰি ল'ব। যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অপেন হ'ব। ইয়াতে কোৱা হৈছে ওপৰত অৰুণোদয় এলিজিবিলিটি চেকাৰ, আপুনি চাব পাৰিছে। ইয়াতে কেইটামান কুৱেশ্যন থাকিব, কুৱেশ্যনৰ আপোনালোকে এনচাৰ দিব লাগিব। তো এতিয়া চাপ'জ আপোনালোকে চাগে ইয়াতে কোৱা হৈছে আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, তো হয় আপোনালোকে ইয়াতে ইয়েছ চেলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে কোৱা হৈছে, এইটো মই চেলেক্ট কৰিছিলোঁ তাৰ কাৰণে এনেকুৱা আহিছে, মোৰ চেলেক্ট কৰাই আছে। তো এতিয়া আপোনালোকে 2 নম্বৰত আপোনালোকে চাওক হোৱাট ইজ দ্য জেণ্ডাৰ অফ দ্য এপ্লিকেণ্ট, তো আপোনাৰ জেণ্ডাৰটো আপোনাক চেলেক্ট কৰিব লাগিব। তো আপোনাক ইয়াতে মেল ফিমেলটো আপোনাক ইয়াতে চেলেক্ট কৰি লৈ ল'ব। একচুৱেলি ইয়াতেতো মেল দিয়া হৈছে, কিন্তু একচুৱেলি মেল সেইসকল লাভ কৰে যিসকলৰ
বিকলাংগ হয় সেইসকলে অৰুণোদয় পায় আৰু অৰুণোদয়খন হ'ল আপোনাৰ একচুৱেলি মহিলাসকলৰ কাৰণে তো আপুনি যদি বিকলাংগ নহয় তো আপোনালোকে ফিমেলটো চিলেক্ট কৰি ল'ব আপুনি ইয়াতে জেণ্ডাৰ মেল চিলেক্ট কৰিলে কিন্তু নহ'ব যদি আপোনালোকে বিকলাংগ হয় তো আপোনালোকে মেলটো চিলেক্ট কৰিব পাৰিব তাৰপিছত 3 নম্বৰত কোৱা হৈছে যাতে আপোনালোকে ইজ এনি ফেমিলি মেম্বাৰ অফ গভৰ্ণমেণ্ট এমপ্লয়াৰ তো আপোনাৰ ফেমিলিত কোনোবাই গভৰ্ণমেণ্ট চাকৰি কৰে নেকি গভৰ্ণমেণ্ট চাকৰি যদি কৰে তো ইয়েছ চিলেক্ট কৰিব লাগিব আৰু যদি নকৰে তো আপোনালোকে ন চিলেক্ট কৰিব তাৰপিছত কোৱা হৈছে যাতে আপোনালোকে আপোনাৰ আয় ইয়াতে কোৱা হৈছে ইজ দ্য হাউচ হোল্ডাৰ ইনকাম বিল' 2 লাখ পাৰ এনুৱেল চাব পাৰিছে বছৰি ইনকাম 2 লাখতকৈ কম হ'ব লাগিব তো ইয়াতে আপোনালোকে যদি বেছি হয় বেছি চিলেক্ট কৰিবলৈ ইয়াতে দুটা অপশ্যন পাব ইয়াতে ইয়েছ বিল' 2 লাখ ন এবভ 2 লাখ ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব তাৰপিছত ইয়াতে আপোনালোকে 5 নম্বৰ কুৱেশ্যনটো হ'ল আপোনালোকে চাওক ইয়াতে কোৱা হৈছে ডিউজ দ্য এপ্লিকেণ্ট হেভ এন আধাৰ লিংকেড বেংক একাউণ্ট এই যে মই কৈছিলোঁ যে আপোনাৰ বেংক পাছবুকখন আপোনাৰ আধাৰ কাৰ্ডখনৰ লিংক আছে নে নাই ইয়াতে আপোনালোকে দুটা অপশ্যন পাব ন আৰু ইয়েছ তো আপোনালোকে ইয়েছ চিলেক্ট কৰিব আৰু যদি আপোনাৰ নাই তো আপোনালোকে ন চিলেক্ট কৰিব তো ইয়াতে ইয়েছ চিলেক্ট কৰিব তো আপোনাৰ যদি নাই তো আপোনালোকে লিংক কৰিব লাগিব আৰু যদি আপোনাৰ যদি আছে তো আপোনালোকে তো আৰু একো কৰিবই নালাগে এতিয়া আপোনালোকে চেক মাই এলিজিবিলিটিত আপোনাক ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে চেক মাই এলিজিবিলিটিত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তলত আপোনাৰ লিষ্ট এটা আহিব মই আপোনালোকক দেখুৱাই আছোঁ যেতিয়া আপোনালোকে চেক মাই এলিজিবিলিটিত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা পেজটো অ'পেন হ'ব ইয়াতে কংগ্ৰেচুলেশ্যন দিয়া হৈছে ইয়াতে কোৱা হৈছে ইউ আৰ লিগেলি এলিজিবিলিটি সেকশন ইয়াতে কোৱা হৈছে আপুনি এলিজিবিলিটি হয় ইয়াতে নেক্সট ষ্টেপ দিয়া হৈছে আপুনি কেনেকৈ আপোনালোকে অৰুণোদয়ৰ বাবে আবেদন কৰিব ইয়াতে নেক্সটটো আপোনাৰ নেক্সট ষ্টেপটো দিয়া হৈছে 1 নম্বৰ ইয়াতে ভিজিট ইউৰ নিয়াৰেষ্ট গাঁও পঞ্চায়ত ULB অফিচ যিসকল টাউনত বসবাস কৰে ULB অফিচত যাব লাগিব আৰু যিসকল গাঁৱত বসবাস কৰে সেইসকলে গাঁও পঞ্চায়তত যাব লাগিব 2 নম্বৰ ইয়াতে কোৱা হৈছে আপোনাৰ কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব ইয়াতে কোৱা হৈছে কেৰি দিছ ডকুমেণ্টছ তো ইয়াতে আধাৰ কাৰ্ড 1 নম্বৰ 2 নম্বৰ ইনকাম সাৰ্টিফিকেট 3 নম্বৰ বেংক পাছবুক আৰু ৰেচিডেণ্ট প্ৰুফ আপুনি চাব পাৰিছে এই কেইখন আপোনাৰ ডকুমেণ্টছ লাগিব আপোনাৰ ৰেচন কাৰ্ডখনটো লাগিবই ইয়াৰ লগত আপোনাৰ আধাৰ কাৰ্ড ইনকাম সাৰ্টিফিকেট বেংক পাছবুক আৰু ৰেচিডেণ্ট প্ৰুফ হিচাপে এটা সাৰ্টিফিকেট আপোনাৰ ডকুমেণ্টছ দিব লাগিব তো আপোনালোকে নিশ্চয় বুজি পালে তাৰপিছত ইয়াতে কৈছে ফিল আউট দ্য এপ্লিকেশ্যন ফৰ্ম এণ্ড ছাবমিট আপুনি নিশ্চয় বুজি পালে যেতিয়া আপোনালোকে আবেদন কৰিব আপোনালোকে ফৰ্মখন এইটো কিন্তু অৰুণোদয়খন কিন্তু অনলাইন নহয় এইটো আপোনাক অফলাইনে আবেদন কৰিব লাগিব অফলাইনে আপোনাক ফৰ্ম ল'ব লাগিব আপোনালোকে যেটো ফৰ্ম পাব সেই ফৰ্মখন আপোনালোকে পঞ্চায়ততে আপোনালোকে লাভ কৰিব ইয়াতে কোৱা হৈছে মান্থলি বেনিফিট কিমান পাব 1250 টকা পাৰ মান্থ কোৱা হৈছে কিন্তু এতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰে ঘোষণা কৰিছে যে 1250 নহয় এতিয়া 3000 বুলি কৈ আছে এতিয়া কি হয় পিছত গম নাপাওঁ কিন্তু বৰ্তমান এইটো মই শুনা মতে 3000 বুলি কৈ আছে তো বৰ্তমান ইয়াতে কিন্তু 1250 টকাই আছে আৰু এইবাৰ কিন্তু 1100 টকা কৰি লাভ কৰিছে 4টা ডিস্ট্ৰিক্টৰ বাহিৰে বাকি ডিস্ট্ৰিক্ট মহিলাসকলে 1100 টকা লাভ কৰিছে তো আপোনালোকে নিশ্চয় বুজি পালে কাৰণ যি 4টা ডিস্ট্ৰিক্টত বানাক্ৰান্ত মহিলাসকলক কিন্তু বেছিকৈ পইচা দিয়া হৈছিল তো আপোনালোকে নিশ্চয় বুজি পালে তো এতিয়া আপোনালোকে আবেদন কেনেকৈ কৰিব আৰু কেতিয়াৰ পৰা আবেদন আৰম্ভ হ'ব তো এতিয়ালৈকে কিন্তু অফিচিয়েলি ডেট অহা নাই যে কেতিয়াৰ পৰা আৰম্ভ হ'ব এতিয়ালৈকে অফিচিয়েলি ডেট অহা নাই কিন্তু আমাৰ অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰে ঘোষণা কৰিছে যে অৰুণোদয় 3.0 আকৌ নতুনকৈ আৰম্ভ হ'ব তো আপোনালোকে নিশ্চয় বুজি পালে বৰ্তমান আপোনালোকে আবেদন আৰম্ভ হোৱা নাই আবেদন কৰিব নোৱাৰিব ইয়াৰ পিছতো আপোনালোকে এটা কাম কৰিব পাৰে আপোনাৰ যেটো মেম্বাৰ আপোনাৰ গাঁৱৰ যেটো মেম্বাৰ হয় সেই মেম্বাৰৰ ওচৰত গৈ আপোনালোকে খুদিব পাৰে বা আপোনালোকে ULB অফিচ বা আপোনালোকে গাঁও পঞ্চায়তত গৈ আপোনালোকে খুদিব পাৰে আৰু এটা কথা আপোনালোকক জনাই দিও আপোনালোকে কোনো দালালক কিন্তু আপোনালোকে 1 টকাও নিদিব অৰুণোদয় আঁচনি এইটো একদম ফ্ৰী হয় আপোনাক 1 টকা কোনো অফিচাৰক আপোনাক দিব নেলাগে এনে আপোনালোকৰ যে যিবোৰ ডকুমেণ্টছ আছে এইবোৰ জেৰক্স কৰা বা তেনেকুৱা কি কৰা আপোনাৰ 2-1 টকা যাব পাৰে সেইটো বেলেগ কথা কিন্তু দালালক 500 বা 1000 2000 3000 5000 এনেকুৱাকে আপোনাক 1 টকা দিব নালাগে কোনো দালালৰ স্কেমত আপোনালোকে নপৰিব আপুনি কোনো দালালক দিব নালাগে আৰু এটা কথা আপোনালোকক জনাই দিও যেতিয়া আপোনালোকে এনেকুৱা কোনোবাই পইচা খুজিব আপোনালোকে ডাইৰেক্ট কমপ্লেইন কৰিব পাৰিব তো হেল্পলাইন নম্বৰ এটা আহিব ইয়াৰ আগতে এটা আহিছিলে তো এবাৰ হয়তো আহিব পাৰে যিসকলে পইচা আপোনাৰ পৰা ল'ব তেতিয়া লগালগ আপোনালোকে কল কৰি জনাই দিব পাৰিব তো যেতিয়া হেল্পলাইন নম্বৰটো আহিব মই আপোনালোকক জনাই দিম তো এতিয়া কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব যেতিয়া আবেদন আৰম্ভ হ'ব মই আপোনালোকক ভিডিঅ' বনাই জনাই দিম তো আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ যেতিয়া ভিডিঅ'টো আপলোড কৰিম সৰ্বপ্ৰথম চাব পাৰিব আৰু আপোনালোকে সেই হিচাপে আপোনালোকে অৰুণোদয় 3.0 বাবে আবেদন কৰিব পাৰিব কেনেকৈ ফৰ্মখন ফিল কৰিব কেনেকৈ কি কৰিব সকলো ডিটেইলছ এই ভিডিঅ'টোত জনাই দিম তো আপোনালোকে নিশ্চয় বুজি পালে তো আজিৰ ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই ভিডিঅ'টো চাই অৰুণোদয় 3.0 আঁচনিৰ বিষয়ে জানিব পাৰে ধন্যবাদ